হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল থিংক ফৰৱাৰ্ড। নিযুক্তিৰ লগত জড়িত আন এটা গুৰুত্বপূৰ্ণ খবৰ আজি আপোনালোকক দিবলৈ লৈছোঁ। সেইটো হৈছে মাজুলী ডি চি অফিচৰ ফালৰ পৰা এটা নটিচ পোৱা, এডভাৰ্টাইজমেণ্ট পোৱা পাইছে। এইটো হৈছে লাটমণ্ডলৰ নিযুক্তি সম্পৰ্কীয় এটা খবৰ। তিনিটা পোষ্ট ওলাইছে আৰু তাৰ যিটো বেন আছে ইয়াত দিছে 14,000 বা 60,500 আৰু গ্ৰেড পে 6,200। টোটেল পোষ্ট আছে তিনিটা আৰু তাৰে আনৰিজাৰ্ভ দুটা পোষ্ট আৰু OBC এটা পোষ্ট দিছে। বয়সৰ ক্ষেত্ৰত 18-40 বছৰ বয়স হ'ব লাগিব আৰু যিটো গভ ৰিলেক্সেশ্যন ৰুল আছে OBC 3 বছৰ, ST/SC 5 বছৰ আৰু PW কেণ্ডিডেট 10 বছৰ তেওঁলোকে পাবই। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত কি লাগিব চালে হওক, ইয়াত দিছে কেণ্ডিডেট বা কেণ্ডিজন মেট্ৰিক পাছ বা তেনেধৰণৰ সমপৰ্যায়ৰ পৰীক্ষা পাছ হ'ব লাগিব। তাৰ উপৰি তেওঁ 6 মন্থৰ যিটো RCC ট্ৰেইনিং তাৰ পাছ চাৰ্টিফিকেট থাকিব লাগিব আৰু আছাম ছাৰ্ভেণ্ট ছেটেলমেণ্ট ট্ৰেইনিং চেণ্টাৰ দক্ষিণগাঁও গুৱাহাটীৰ পৰা তেওঁ সেইটো পাছ হ'ব লাগিব 6 মন্থৰ চাৰ্টিফিকেট। আৰু কেণ্ডিডেটৰ 6 মন্থৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব, কম্পিউটাৰ জ্ঞান থকা। আৰু কেণ্ডিডেটজনে অসমীয়া ইংলিছ টাইপিং কৰিব হ'ব লাগিব। দিছে এপ্লিকেশ্যন ফিজ কোনো নাই আৰু তেওঁলোকে ছাবমিট কৰিবলৈ হ'লে অনলাইন এপ্লাই কৰিব লাগিব আৰু ছাবমিট কৰিবলৈ দিছে ৱেবছাইট naukri.assam.gov.in ভিজিট কৰিব লাগিব মাজুলী 2023। আৰু অনলাইন ফিল আপ কৰিবলৈ আপোনালোকে 11 মাৰ্চৰ পৰা ইতিমধ্যে ষ্টাৰ্ট হৈ গৈছে আৰু 22 মাৰ্চলৈকে থাকিব। তাৰ আগত আপোনালোকে এপ্লাই কৰক। আৰু ইয়াত ডেট এণ্ড ভেনু ৰিটেন টেষ্ট উইল বি নটিফাইড থ্ৰু দ্য অফিচিয়েল ৱেবছাইট অফ দ্য মাজুলী ডিষ্ট্ৰিক্ট আৰু মাজুলী .assam.gov.in ভিজিট কৰিলে আপোনালোকে আপোনাৰ নটিচ দিবই, আপোনালোকৰ ৰিটেন টেষ্ট ক'ত হ'ব। আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব এবাৰ দিছে ৱেবছাইটটো আৰু দিছে। আৰু ডকুমেণ্টছ কি কি আপলোড কৰিব লাগিব দিছে, মাৰ্কশ্বীট আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন হওক, RCC চাৰ্টিফিকেট হওক আৰু আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট, PW কেণ্ডিট হ'লে তাৰ চাৰ্টিফিকেট দিব লাগিব, এমপ্লয়মেণ্ট এক্সেঞ্জৰ কাৰ্ড দিব লাগিব, এইখিনি আপুনি আপলোড কৰিব লাগিব আৰু ফটো ছিগনেচাৰ দিব লাগিব। এক্সামটো হ'ব আপোনালোকৰ ৰিটেন টেষ্ট হ'ব প্ৰথমতে। ৰিটেন টেষ্টত কি আহিব চাই লওঁ হওক, ছাৰ্ভেণ্ট ষ্টেটমেণ্ট মেটাৰ 50 মাৰ্কছ আহিব, জেনেৰেল নলেজৰ 20 মাৰ্কছ, জেনেৰেল ইংলিছ 15, মেথমেটিক্স 15, টোটেল 100 মাৰ্কছো হ'ব। আৰু ইয়াত দিছে এগেইনষ্ট ইচ ভেকেঞ্চি 4 নংছ অফ কেণ্ডিডেট উইল বি শ্বৰ্ট লিষ্ট অন দ্য বেচিক অফ মাৰ্কছ অবটেইন ইন দ্য ৰিটেন টেষ্ট। প্ৰতিটো পোষ্টৰ এগেইনষ্ট 4 জন ৰাখিব আৰু ৰিটেন টেষ্টৰ মাৰ্কছৰ ওপৰত ভিত্তি কৰি। তাৰপিছত তেওঁলোকক ইয়াত দিছে কম্পিউটাৰ প্ৰফিচিয়েণ্ট টেষ্ট পাতিব 50 মাৰ্কছৰ, বহুত আছামিজ এণ্ড ইংলিছ। তাৰপিছত তেওঁলোকক কোৱালিফাই কৰিব 2 মাৰ্কছ মিলাই। তাৰপিছতে ইয়াত দিছে কোনো TA/DA ইয়াত দিয়া নহ'বই এক্সাম দিবলৈ আহোঁতে। এয়াই আছিলে আজি গুপ্তপূৰ্ণ খবৰটো। আৰু পুনৰবাৰ কৈছোঁ, লাষ্ট ডেট আছে 22, ইয়াত দিছে 22 মাৰ্চ। তাৰ আগত আপোনালোকে এপ্লাই কৰক আৰু যদি আপোনালোকৰ যোগ্যতা আছে বা আগ্ৰহ আছে। প্ৰথমবাৰ যদি মোৰ চেনেলটো ভিজিট কৰিছে তেতিয়াহ'লে আপোনাৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাষত থকা বেল আইকন দবাই অন নটিফিকেশ্যন অন কৰি থ'ব যাতে মই দিয়া গুৰুত্বপূৰ্ণ খবৰসমূহ আপোনালোকে পাই থাকে। ধন্যবাদ। জয় অসম।